আৰু ৰাজ্য চৰকাৰক কৰ ফাঁকি দি ব্যাপক হাৰত অসমলৈ আমদানি হৈছে বহিৰাজ্যৰ পৰা গুটখা। ইতিমধ্যে ৰাজ্যৰ কৰ বিভাগে জব্দ কৰিছে 48 গনকৈ গুটখা ভৰ্তি ট্ৰাক আৰু এই ট্ৰাকসমূহৰ বিৰুদ্ধে ব্যাপক হাৰত ৰাজহ ফাঁকি দিয়াৰ গুৰুতৰ অভিযোগ আছে। বিষয়টো সন্দৰ্ভত আমি এতিয়া সবিশেষ জনাব খুজিছোঁ গুৱাহাটী মহানগৰীৰ কৰ ভৱনৰ সন্মুখত। এতিয়া ট্ৰাকৰ দীঘলীয়া শাৰী, 48খন ট্ৰাক জব্দ কৰিছে কৰ বিভাগে কাৰণ জি এছ টি ফাঁকি দিয়া হৈছে। টেলিভিশ্যনৰ পৰ্দাত ইয়াৰ দৃশ্য দেখিছে কৰ ফাঁকিৰ গুৰুতৰ অভিযোগ। ৰাজ্যৰ নামী দামী প্ৰতিষ্ঠান জড়িত হৈ থকাৰ গুৰুতৰ অভিযোগ আছে এই অবৈধ গুটখা সৰবৰাহৰ ক্ষেত্ৰত। ব্যাপক হাৰত ৰাজ্য চৰকাৰক ৰাজহ ফাঁকিৰে এনেকৈয়ে সৰবৰাহ কৰা হৈছে বহিৰাজ্যৰ পৰা গুটখা। আৰু তাৰ পিছত এয়া কৰ ভৱনৰ দৃশ্য, 48খনকৈ ট্ৰাকৰ এতিয়া দীঘলীয়া শাৰী কৰ ভৱনত এনেকৈয়ে জব্দ কৰা হৈছে ট্ৰাকসমূহ। আৰু এই বিষয়টো সন্দৰ্ভত সবিশেষ জানিবলৈ আমি পোনে পোনে সংযোগ স্থাপন কৰিছোঁ আমাৰ সহযোগী ক্ষীৰোদ শইকীয়াৰ সৈতে। ক্ষীৰোদ, শেহতীয়া সবিশেষ তথ্য আৰু কি আছে? অবৈধভাৱে গুটখা কঢ়িওৱা হৈছে, কৰ ফাঁকি দিয়া হৈছে, আৰু কি আছে তথ্য? হয় নিশ্চয়কৈ কুমুদ দাস, এই মুহূৰ্তত মই যিহেতু কৰ ভৱনত উপস্থিত আছোঁ আৰু মই প্ৰথমে সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। কাৰণ এই যিটো কৰ ভৱন, এতিয়া কৰ ভৱনটোৰ চৌপাশে মাত্ৰ আপুনি দেখিবলৈ পাব ট্ৰাক, প্ৰায় 48খন ট্ৰাকত ইতিমধ্যে কৰ বিভাগে ৰাজহ ফাঁকি দিয়াৰ অভিযোগত গুটখা ভৰ্তি 48খন ট্ৰাক ইতিমধ্যে জব্দ কৰিছে। কিন্তু দুৰ্ভাগ্যজনক কথা, এই যি সম্পূৰ্ণ বাহনসমূহ, সেই বাহনসমূহৰ কিন্তু বৰ্তমান সময়খিনিলৈকে স্বত্বাধিকাৰী আহি পোৱা নাই, বা এই গুটখাখিনি কোনে আনিছিলে, ক'ৰ পৰা সৰবৰাহ কৰিছিলে, সেই তথ্যও কিন্তু কৰ বিভাগে জানিবলৈ দিয়া নাই। শেহতীয়াকৈ আমি গম পোৱা অনুসৰি দিল্লীৰ পৰা আচলতে এই যি গুটখাসমূহ, এই গুটখাসমূহ প্ৰথমে মিৰ্জাত নামিছিলে আৰু মিৰ্জাৰ পৰা 48খন বাহনেৰে গুৱাহাটীৰ লখৰাত আচলতে আনলোড কৰিবৰ বাবে বাহনসমূহ লৈ অহা হৈছিলে। আৰু বাহনসমূহ গুৱাহাটীৰ অভিমুখে, লখৰাৰ অভিমুখে আনি থকাৰ অৱস্থাতে আচলতে এই যি জি এছ টি বিভাগ, এই কৰ বিভাগে আচলতে সেই ট্ৰাককেইখন জব্দ কৰে। কিন্তু এই ট্ৰাককেইখনৰ বিৰুদ্ধে বৰ্তমান সময়খিনিলৈকে কিন্তু আৰক্ষী বা এই কি জি এছ টি ভৱনৰ যিসকল শীৰ্ষ বিষয়া আছিলে তেওঁলোকে কিন্তু ইয়াৰ স্বত্বাধিকাৰী কোন বা কাৰ নেতৃত্বত এইসমূহ গুটখা আচলতে দিল্লীৰ পৰা অসমত উপস্থিত হৈছিলে সেই তথ্যও তেওঁলোকৰ হাতত বৰ্তমান সময়খিনিত নাই। কিন্তু এইখিনিত ডাঙৰ প্ৰশ্ন হৈছে যে বিগত সময়ছোৱাতো আমি দেখিবলৈ পাইছিলোঁ যে কি ধৰণে কোটি কোটি টকা আচলতে এনেধৰণে অবৈধভাৱে গুটখা সৰবৰাহ কৰিছিলে। ইয়াৰ পূৰ্বেও প্ৰায় 19খনকৈ বাহন আচলতে গুটখাভৰ্তি বাহন জব্দ হৈছিলে আৰু তাত পোহৰলৈ আহিছিলে কিমান কোটি টকাৰ আচলতে সেই বাহনসমূহত গুটখা আছিলে। আৰু সমান্তৰালভাৱে আজিৰ এই দিনটোতো আমি যদি কওঁ, তেনেহ'লে 14 তাৰিখৰ দিনটোৰ পৰা এই যিসমূহ বাহন, এই বাহনসমূহ এই ধৰণে কৰ ভৱনটোৰ চৌদিশে আচলতে পাৰ্কিং কৰি ৰখা হৈছে। বৰ্তমান সময়খিনিত প্ৰত্যেকখন বাহন আচলতে জব্দ কৰি ৰখা হৈছে, খোলা নাই, ইয়াৰ ভিতৰৰ পৰা বস্তু কোনো ধৰণৰ ইফাল সিফাল হ'বলৈ দিয়া নাই। আৰু যিসকল চালক আছিলে সেই চালকসকলেও কিন্তু বৰ্তমান সময়খিনিত এই চৌপাশে তেওঁলোকে ঘূৰি ফুৰা দেখিবলৈ পোৱা গৈছে। কিন্তু দুৰ্ভাগ্যজনকভাৱে কিন্তু এই যিসমূহ বাহন আছিলে বা এই ট্ৰাকসমূহৰ যিসকলৰ যি বা গুটখাসমূহ লৈ অহাৰ যিসকলৰ অৱদান আছিলে বা যিসকলৰ নেতৃত্বত এইসমূহ গুটখা লৈ অহা হৈছিলে তেওঁলোকে কিন্তু কোনো ধৰণৰ বৰ্তমান সময়খিনিলৈকে এই যি কৰ বিভাগক তেওঁলোকে ক্ষীৰোদ এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আমি পৰৱৰ্তী সময়ত আশা কৰিম এই বিষয়টো সন্দৰ্ভত সমস্ত তথ্য পোহৰলৈ আহিব।